মই এজন বন বিষয়া হঠাৎ মোৰ চকু হাবিত এজনী ছোৱালীৰ ওপৰত পৰিল মোক দেখি তাই ভয় খাই দৌৰিবলৈ ধৰিলে মই তাইৰ পিছে পিছে দৌৰিছিলোঁ আৰু তাইৰ হাতখনত ধৰিলোঁ ছোৱালীজনীয়ে নিজৰ শৰীৰটো পাতেৰে লুকুৱাবলৈ চেষ্টা কৰি আছিল এইটো কথাত মই আচৰিত হৈ পৰিছিলোঁ যে জংঘলত ছোৱালীজনীয়ে কাপোৰ নোহোৱাকৈ কি কৰি আছিল মই তাইক লগত ঘৰলৈ লৈ আনিলোঁ কিন্তু ৰাতি তাইক এনে অৱস্থাত দেখি নিজকে নিয়ন্ত্ৰণ কৰিব নোৱাৰিলোঁ আৰু তাৰ পাছত তাই খাবতি ধৰি কিন্তু মোক আচৰিত কৰি ছোৱালীজনীয়ে মোৰ লগত মোৰ নাম বিজিত মোৰ বয়স চৌব্বিছ বছৰ এই অঞ্চলৰ অৰণ্যত মোৰ অলপ দিনৰ আগতে পোষ্টিং কৰা হৈছে মই এজন বন বিষয়া এই বনাঞ্চল আৰু ইয়াৰ জীৱ জন্তু রক্ষা কৰাটো মোৰ দায়িত্ব আছে এদিন ৰাতিপুৱা হাবিত কৰিবলৈ ওলাই আহিলোঁ মই অকলে জীবন চলাই হঠাতে হঠাৎ মাজত কিবা এটা লৰচৰ কৰা দেখিলোঁ মই ভাবিছিলোঁ নিশ্চয় কিবা এটা জন্তু মই তেতিয়া জীপখন তাতে ৰখাই দিলোঁ জীপত বহি থাকোঁতে মই চাবলৈ ধৰিলোঁ আৰু তেতিয়া লগে লগে মই চং খাই উঠিলোঁ কাৰণ সেইটো কোনো জন্তু নাছিল সেইজনী এজনী ছোৱালীহে আছিল প্ৰথমতে মই ভাবিছিলোঁ হয়তো তাইৰ চুৰ হ'ব হয়তো হাবিত তাই স্বীকাৰ কৰিবলৈ আহিছিল বন্ধুক লৈ নামি ছোৱালীজনীক এতিয়া মই খেদিবলৈ ধৰিলোঁ ছোৱালীজনীয়ে মোক দেখাৰ লগে লগে তাই ভয় খাই দৌৰিবলৈ ধৰিলে তাই বহুত বেগেৰে দৌৰিছিল ময়ো এতিয়া বৰ বেগেৰে তাইৰ পাছে পাছে দৌৰিবলৈ ধৰিলোঁ তেতিয়াই হঠাতে তাই ভৰিত কিবা এটা লাগি গ'ল আৰু তাইৰ তললৈ বাগৰি পৰিল আৰু মই তেতিয়া তাইৰ ওচৰলৈ আহি তাইক ধৰি ল'লোঁ ছোৱালীজনীয়ে মোক বৰ হিংচ ৰূপত ভয় খুৱাবলৈ চেষ্টা কৰিবলৈ ধৰিছিল মই এতিয়া তাইৰ দুয়োখন হাত ধৰি বগৰাই দিলোঁ মই বহি তাইক এতিয়া নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিছিলোঁ যেতিয়া তাই অলপ শান্ত হ'ল মই তাইৰ ফালে বৰ মনোযোগেৰে চাবলৈ ধৰিলোঁ মই তেতিয়া লক্ষ্য কৰিছিলোঁ যে ছোৱালীজনীয়ে কিছুমান পাতৰ পৰা নিজৰ বাবে কাপোৰ বনাইছিল যিবোৰে তাইৰ গুৰুত্বপূৰ্ণ অংশবোৰ ঢাকি ৰাখিছিল তাই এতিয়া কিয় পাতেৰে তৈয়াৰী কাপোৰ পিন্ধিছে সেইটো মই একেবাৰে ভাবি পোৱা নাছিলোঁ মই এতিয়া ভাবিবলৈ ধৰিলোঁ যে হাবিত ছাগে তাইৰ ৰাস্তা হেৰাই গৈছিল মই কোনো তুমি চিন্তা নকৰিবা মই এজন বন বিষয়া হয় মই তোমাক সহায় কৰিবলৈ আহিছোঁ মই তাইক ক'লো মই তোমাৰ ঘৰলৈ লৈ যাম তুমি ভয় একেবাৰে নকৰিবা তুমি মাত্ৰ শান্ত হোৱা তুমি ক'ত থকা কোৱা মোক কিন্তু ছোৱালীজনীয়ে চকু টোপিয়াই মোৰ ফালে চাবলৈ ধৰিলে কিন্তু সেই সময়ত তাই একো নক'লে তাইৰ ছালখন সম্পূৰ্ণ গোলাপী ৰঙৰ আছিল তাইৰ শৰীৰটো একেবাৰে জিলিকি উঠিছিল চুলিখিনি ইতিমধ্যে তিতি আছিল নিশ্চয় তাই গা ধুইছিল চাগে তাইক এতিয়া দেখিবলৈ বৰ ধুনীয়া দেখা গৈছিল মই এতিয়া তাইৰ পৰা চকু আঁতৰাব পৰা নাছিলোঁ ছোৱালীজনীয়ে এতিয়ালৈকে একো কোৱাই নাছিল তাই আচৰিত হৈ এতিয়া মোৰ ফালে চাবলৈ ধৰিলে মই এতিয়া তাইক আকৌ সুধিলোঁ তুমি হাবিত হেৰাই গৈছা নেকি তোমাৰ ঘৰটো ক'ত আছে এতিয়া তাই মোক পিছলৈ ঠেলিবলৈ ধৰিলে তাইৰ মুখত ভয় স্পষ্টকৈ দেখা গ'ল মই কলো চিন্তা নকৰিবা মই নিজে উঠি তাইক হাতত ধৰি থিয় কৰাই দিলোঁ ছোৱালীজনীৰ বয়স প্ৰায় ঊনৈশ বছৰমান হ'ব মই তাইৰ হাতত ধৰিলোঁ আৰু ক'লোঁ যে তুমি মোৰ লগত মোৰ ঘৰলৈ আহা একেবাৰে চিন্তা নকৰিবা ইয়াত বহুত বিপদ হ'ব পাৰে তোমাৰ যদি কোনো বনৰীয়া জন্তুৰ চকু তোমাৰ ওপৰত পৰে তেন্তে নিজৰ জীৱনটোকে তুমি হেৰুৱাই পেলাবা তেতিয়া ছোৱালীজনীয়ে মিচিকাই হাঁহি এটা মাৰিলে আৰু মোৰ মুখখন পঢ়িবলৈ চেষ্টা কৰিলে একো প্ৰতিবাদ নকৰি মোৰ গাতে গা লগাই আহি মোৰ জীৱখনতে বহিলহি বন বিষয়া হোৱাৰ বাবে তাইক সহায় কৰাটো মোৰ দায়িত্ব আছিল মই তাইক ৰেষ্ট হাউচলৈ লৈ আহিলোঁ মই এতিয়া ইয়াত অকলে থাকোঁ এতিয়ালৈকে মই নিজৰ বাবে সুকীয়া ঘৰ বিচৰা নাছিলোঁ বাকীবোৰ পত্নী আৰু সন্তান থকা মানুহ গতিকে সিহঁতে ওচৰতে ঘৰ ভাড়ালৈ লৈছিল আৰু মই ইয়াত অকলে থাকিছিলোঁ তাৰপিছত মই খাদ্য ৰান্ধিবলৈ ধৰিলোঁ ছোৱালীজনীয়ে মোক বৰ সাৱধানে ওপৰৰ পৰা তললৈ চাই আছিল দুয়োৰে বাবে ৰুটি চব্জি প্লেট দুখন আনি একেলগে বহিলোঁ তাইৰ মুখত হাজাৰ প্ৰশ্ন লৈ প্লেটখনৰ ফালে চাবলৈ ধৰিলে তাই চাগে এতিয়া ভাবিছিল যে এইবিলাক খাব লাগে নে নালাগে হয়তো তাই বহু বছৰ পাছত এনেকুৱা খাদ্য দেখিছে এতিয়া ছোৱালীজনীৰ মনোভাৱটো মই অনুভৱ কৰিব পৰা নাছিলোঁ মই ক'লোঁ ইয়াতকৈ মই বেছি বনাব নোৱাৰোঁ হঠাৎ তাই চকুৰ পৰা চকু পানী ওলাবলৈ ধৰিলে সেই ছোৱালীজনীৰ হাতত ধৰিলোঁ মোৰ ভিতৰত এটা অদ্ভুত অনুভূতি গঢ় লৈ উঠিবলৈ ধৰিছিল বুজিলোঁ ছোৱালীজনীয়ে এতিয়াও পাটৰ কাপোৰ পিন্ধি আছিল মই তাইক কাপোৰ পিন্ধিব দিব লাগিছিল মই তাইৰ ফালে মনোযোগেৰে চাই আছিলোঁ আৰু মই তাইক খাদ্য খাবলৈ কৈছিলোঁ তাই মাত্ৰ প্লেটখনলৈ চাই আছিল মই নিজেই ৰুটি আৰু চব্জিলৈ খাবলৈ ধৰিলোঁ মোক দেখি তাইও কঁপিবলৈ ধৰিলে মই ক'লোঁ তোমাৰ নাম কি তাই অলপ সময় নিমাত হৈ থাকিল আৰু তাৰপিছত মই সুধিলোঁ তুমি এই হাবিত থাকানে তোমাৰ ঘৰ হাবিৰৰ বাহিৰৰ ক'ৰবাত আছে মই সুধিলোঁ তুমি ইয়াত কেতিয়াৰ পৰা আছা তাই ক'লে মই বহুদিনৰ পৰা ইয়াতে আছোঁ মই হাবিত থাকি সকলো পাহৰি গৈছোঁ তাইৰ মাতত মধুৰতা আছিল যদিও হয়তো তাই বহুদিন কাৰোৰে লগত কথা পতা নাছিল তাই এতিয়া ভালকৈ কথা ক'বও পৰা নাছিল মই তাইৰ হাতখন লাহেকৈ টিপিবলৈ ধৰিলোঁ লগতে ক'লোঁ যে তুমি বৰ ভাগ্যৱান বুলি এই অঞ্চলত অতি বিপদজনক জীৱ জন্তু আছে ইয়াত ঘূৰি ফুৰাটো তোমাৰ বাবে একেবাৰে উপযুক্ত নহয় তাই মোৰ ফালে চাই ক'লে মোৰ আৰু কোনো বিকল্প নাই মই ঘৰৰ পৰা পলাই আহিছিলোঁ নাজানো এতিয়া সেই ছোৱালীজনীৰ কাহিনীটো কি আছিল এই কথা কোৱাৰ পিছত তাই সম্পূৰ্ণ নিমাত হৈ পৰিল নিজৰ বিষয়ে ইয়াতকৈ বেছি তাই একো কোৱা নাছিল তাই ঘূৰি ঘূৰি ঘৰটো চাবলৈ ধৰিলে কিন্তু মই একো বুজিব পৰা নাছিলোঁ তাইক পিন্ধিবলৈ মোৰ কিছুমান কাপোৰ দি ক'লোঁ যে এইবিলাক পিন্ধি লোৱা তাই মোৰ ওচৰলৈ আহি ক'বলৈ ধৰিলে খবৰ মই ঠিকেই আছোঁ তাই মোৰ পৰা যিমান দূৰত থিয় হৈ আছিল তাইৰ পাতৰ বস্ত্ৰৰ তলত সকলো বস্তু স্পষ্টকৈ দেখা গৈছিল এতিয়া তাইক দেখি মোৰ অৱস্থা একেবাৰে বেয়া হৈ আহিছিল মনলৈ নানা চিন্তাবোৰ আহি আছিল মোৰ এতিয়া এনে মন গৈছিল যেন মই তাইক সাৱটি ধৰি মৰম কৰিম এতিয়া তাইক যিমানেই চাইছিলোঁ মই সিমানেই মোৰ ভিতৰৰ ছয়তানটো অধিক জাগ্ৰত হৈ উঠিছিল যিহেতু তাই এজনী হাবিৰ ছোৱালী গতিকে তাইৰ লগত কিবা এটা কৰিলেও কোনেও গম নাপাব মই তাইক আকৌ হাবিত এৰি থৈ আহিমগৈ এনেবোৰ চিন্তা মনলৈ মোৰ আহিবলৈ ধৰিছিল এতিয়া মই নিজকে চম্ভালিব পৰা নাছিলোঁ এতিয়া ছোৱালীজনীয়ে ঠিক ৰুমটোৰ ইফালে সিফালে ঘূৰি ফুৰিবলৈ ধৰিছিল মই তাইক চাই আছিলোঁ আৰু ৰাতি শোৱালৈ অপেক্ষা কৰিবলৈ ধৰিলোঁ এই ফৰেষ্ট হাউচত মাত্ৰ তিনি ঘণ্টাৰ বাবেহে লাইট থাকে ৰাতি পোহৰ একেবাৰে নাথাকে সম্পূৰ্ণ আন্ধাৰ হৈ থাকে ইয়াত ৰাতি পোহৰৰ অনুমতি দিয়া নহয় এইকাৰণেই যে নহ'লে ইয়াত জীৱ জন্তুৱে ক্ষতি কৰিবলৈ পাৰে বুলি কেৱল মমবাতি ব্যৱহাৰ কৰিব পৰা যায় যাৰ বাবে আন কোনো বিষয়ে ইয়াত নাথাকে কিন্তু মইতো ইয়াতে আৰামতে থাকোঁ ইয়াত ৰাতি ঠাণ্ডা হয় ইফালে ফেনৰো কোনো প্ৰয়োজন নহয় আৰু মোৰ আন্ধাৰত থকাৰ অভ্যাস হৈ পৰিছে এনে আন্ধাৰত যদি মই তাইৰ লগত কিবা এটা ভুল কৰোঁ তাইৰ চিঞৰটো তেতিয়া কোনোৱেই শুনি নাপাব যিজনী ছোৱালীক মই ৰক্ষা কৰিবলৈ লৈ আহিছিলোঁ তাইক লৈ মই এইবোৰ ভাবিবলৈ ধৰিছিলোঁ ইয়াৰ কাৰণে এইটোৱে আছিল যে ছোৱালীজনী দেখিবলৈ বহুত ধুনীয়া আছিল ৰাতিৰ আহাৰ খোৱাৰ পিছত ছোৱালীজনী ড্ৰয়িং ৰুমত শুই পৰিল মই তাইৰ ওচৰলৈ আহিলোঁ মোক ওচৰত দেখাৰ পিছত তাই একেবাৰে নাৰ্ভাছ হ'বলৈ ধৰিলে মই তাইক নাৰ্ভাছ নহ'বলৈ ক'লোঁ কিন্তু মই আহি তাইৰ ওচৰত বহি তাইৰ হাতত ধৰিছিলোঁহি সেই ছোৱালীজনীয়ে লাজ অনুভৱ কৰিবলৈ ধৰিছিল লাজতে মোৰ ফালে চাই আছিল আৰু ভিতৰি ভিতৰি মোৰ বৰ সুখ অনুভৱ হৈছিল তাইৰ লগত কথা পাতিবলৈ আৰম্ভ কৰিবলৈ মই তাইক সুধিলোঁ তুমি নিজৰ বিষয়ে একো কোৱা নাই যে কি বাধ্যত পৰি তুমি ইয়ালৈ আহিছিলা তাইক সোধাৰ লগে লগে মোৰ হাতত ধৰি মোৰ কান্ধত মূৰটোত থৈ দিলে তাইৰ মুখখনলৈ চাই এনে লাগিল যেন তাই কাৰোবাক ভয় কৰিছে এনে পৰিস্থিতিত মই তাইক ৰক্ষা কৰিবলৈ বিচাৰিছিলোঁ ছোৱালীজনীৰ বিষয়ে মোৰ মনত থকা বেয়া চিন্তাবোৰ আঁতৰাবলৈ চেষ্টা কৰি মই তাইক জোৰেৰে ধৰিলোঁ ছোৱালীজনীয়ে চাগে এতিয়া মোক বিশ্বাস কৰিবলৈ আৰম্ভ কৰিছিল এনে অৱস্থাত ছোৱালীজনীৰ লগত মই কেনেকৈ এনেকুৱা এটা ভুল কৰিম মই ভাবিছিলোঁ যে মই জোৰকৈ একো নকৰোঁ হয়তো তাই মোৰ ওচৰত নিজকে সমৰ্পণ কৰিব তাইৰ দুচকুত চকুলো ওলাই আহিবলৈ ধৰিছিল এতিয়া তাই মোৰ ওপৰত এনেকৈ ভেজা দি আছিল যে মোৰ সম্পূৰ্ণ উশাহ নিশাহ বন্ধ হ'বলৈ ধৰিলে হঠাৎ মোৰ ফালে আহি ভোকাটোৰ বাহিনীৰ দৰে মোৰ উঠত তাইৰ ওট দুটা থৈ দিলে এতিয়া খন্তেক সময়ৰ বাবে মোৰ এনেকুৱা অনুভৱ হৈছিল যে তাই বহুদিন পিয়াহত থকাৰ দৰে যেন চুঙা খাবলৈ ধৰিছে কেতিয়াবা মোৰ ওঠত কেতিয়াবা মোৰ গালত চুঙা খায় কেতিয়াবা মোৰ ডিঙিত মাত্ৰ অলপ সময়ৰ আগতে মই এনেকুৱা কিবা এটা কৰাৰ কথা ভাবি আছিলোঁ আৰু এতিয়া ইয়াৰ সম্পূৰ্ণ বিপৰীত হ'ল তাই মোক আক্ৰমণ কৰিবলৈ ধৰিলে মই জ্ঞান হেৰুৱাবলৈ ধৰিছিলোঁ আৰু ছোৱালীজনীক জোৰেৰে খাবটি ধৰিলোঁ এতিয়া মোৰ তাইৰ ওপৰত প্ৰতিশোধ লোৱাৰ পাল আহি পৰিছিল মোৰ আক্ৰমণত পাতেৰে নিৰ্মিত তাইৰ কাপোৰবিলাক এটা এটাই কৈ ফাটি গৈছিল এতিয়া মই তাইৰ শৰীৰত য'তে ত'তে চুমা খাবলৈ ধৰিছিলোঁ আৰু তাইৰ ব্যক্তিগত অংশবিলাকত এতিয়া মই হাত ফুৰাবলৈ ধৰিলোঁ প্ৰথমবাৰৰ বাবে মোৰ ওচৰলৈ এজনী ছোৱালী আহিছিল আৰু তাইক মোৰ এনেকৈ এৰি দিবলৈ মন নগ'ল মোৰ ভিতৰত জুই ইমানেই জ্বলি উঠিছিল যে কেৱল এই ছোৱালীজনীয়েহে মুখান্ত কৰিবলৈ পাৰিব মই তাইক যিমানেই আক্ৰমণ কৰিছিলোঁ সিমানেই তাই মোক আক্ৰমণ কৰিছিল দুয়োফালে এতিয়া জুই সমান হৈ পৰিছিল ছোৱালীজনী কিমান দিন পিয়াহত আছিল মই নাজানো কিন্তু তাইৰ কামবোৰ মানুহৰ দৰে নহয় জন্তুৰ দৰেহে আছিল এই কথাটোৱে মোক আচৰিত কৰি তুলিছিল যদিও হঠাৎহে ছোৱালীজনী শান্ত হৈ পৰিল নাজানো কিয় ছোৱালীজনীৰ মুখত ইমান বিষাদ আছিল যে মই তাইৰ লগত জোৰ কৰি একো কৰিব বিচৰা নাছিলোঁ বিচনা চাদৰ এখন লৈ তাইক ভালকৈ ঢাকি দিলোঁ মই ক'লোঁ তুমি তোমাৰ কাহিনীটো কোৱা মোৰ হাতত ধৰি তাইক সুধিলে তোমাৰ নাম কি মই ক'লোঁ যে মোৰ নাম বিজিত তাই ক'লে যে মোৰ সতীয়া দেউতাৰ নাম চন্দন আপুনি তেওঁক চিনি পায় নেকি মই বৰ সাৱধানেৰে চাবলৈ ধৰিলোঁ তাইৰ দেউতাকক মই কেনেকৈ চিনি পাম মই মোৰতো জোকাৰিলোঁ নাই নেপাওঁ মই তাই তেতিয়া ক'লে যে মোৰ দেউতাও এজন বন বিষয়া আছিল মাৰ লগতে এই হাবিধে বাস কৰিছিল মোৰ প্ৰকৃত দেউতাৰ মৃত্যুৰ পিছত মায়ে এই বন বিষয়াগৰাকীক পুনৰ বিয়া কৰালে মোৰ সতীয়া দেউতাই মোৰ ওপৰত বেয়া দৃষ্টি ৰাখিছিল এতিয়া মই মাত্ৰ পোন্ধৰ বছৰ বয়সৰ আছিলোঁ এদিন ৰাতি মই শুই আছিলোঁ এতিয়া কোঠাটোৰ ভিতৰলৈ তেওঁ আহিছিল মোৰ লগত তেতিয়া তেওঁ বেয়া আচৰণ কৰিবলৈ ধৰিলে আৰু মোৰ কাপোৰবোৰ বেয়াকৈ ফালি পেলালে মই তেতিয়া বৰ ভৰ খাই চিঞৰিবলৈ ধৰিলোঁ মায়ে মোৰ মাত শুনি দৌৰি আহিছিল মোক এতিয়া এনেকুৱা এটা অৱস্থাত দেখি মোৰ মায়ে দেউতাক গধুৰ লাঠিৰে কোবাই বোক কৈছিল যে তুমি ইয়াৰ পৰা পলাই যোৱা এতিয়াও ঘূৰি নাহিবা ইয়ালৈ আৰু তাৰপিছত মই তাৰ পৰা পলাই আহিলোঁ তেতিয়াৰ পৰা মই এই হাবিখনতে বসবাস কৰি আহিছোঁ ইয়াত কিছুমান জনজাতীয় লোকে বাস কৰে কেতিয়াবা কেতিয়াবা মই তাত থাকোঁ আৰু কেতিয়াবা এই হাবিখনত ঘূৰি ফুৰোঁ মানুহক মোৰ বৰ ভয় লাগে মা আৰু সতীয়া দেউতাৰ কি হ'ল মই আজিলৈকে গম নাপালোঁ মই কেতিয়াও হাবিৰ পৰা ওলাই যোৱা নাছিলোঁ সেই ছোৱালীজনীয়ে এটা উশাহতে তাইৰ সমগ্ৰ কাহিনীটো মোক কৈ পেলাইছিল মই তেতিয়া ক'লোঁ যে তোমাৰ মা আৰু দেউতাৰ কথা জানিবলৈ মন নাযায় নেকি তাই তেতিয়া মাকক লগ কৰিবলৈ বিচাৰিছে বুলি কান্দিবলৈ ধৰিছিল তাই তেতিয়া ক'লে যে তোমাক বহুবাৰ হাবিত বিচৰণ কৰা দেখিছোঁ কিন্তু তোমাৰ চকু মোৰ ওপৰত কেতিয়াও নপৰিছিল সেইবাবে আজি মই ইচ্ছাকৃতভাৱে তোমাৰ সন্মুখলৈ আহিলোঁ যোৱা পাঁচ বছৰ ধৰি হাবিত মই অকলশৰীয় হৈ আছোঁ তোমাক দেখাৰ লগে লগে মোৰ মনলৈ বেয়া চিন্তা আহিবলৈ ধৰিলে তোমাৰ লগত মোৰ প্ৰয়োজনীয়তা পূৰণ কৰিবলৈ বিচাৰিছিলোঁ লগতে মাৰ ওচৰলৈ যাবলৈ মোৰ বহুত ইচ্ছা আছিল কিন্তু মই গমেই পোৱা নাছিলোঁ যে চাগে তুমি মোৰ দেউতাৰ লগত লগ হৈ আছা নেকি সেইবাবেই মোৰ মনটোত বহুত ভয় লাগি আছিল কিয় নাজানো তোমাক এতিয়া মোৰ বহুত বিশ্বাস কৰিবলৈ মন গৈছিল মোৰ মনটোৱে ভাবিবলৈ ধৰিলে যে এই ছোৱালীজনীয়ে মোক বিশ্বাস কৰি মোৰ ওচৰলৈ আহিছিল আৰু মই তাইৰ লগত বেয়া কথাবিলাক ভাবি আছিলোঁ এই কথা ভাবি থাকোঁতে ছোৱালীজনীয়ে মোৰ ওচৰলৈ আহি মোক চুমা খাবলৈ ধৰিছিল মই ক'লোঁ এতিয়া তুমি শুই যোৱা কালিলৈ ৰাতিপুৱা চাম মই কি সহায় কৰিব পাৰোঁ তোমাক ছোৱালীজনীয়ে মোৰ লগতে মোৰ বিচনাতে শুই পৰিল তাই মোৰ পৰা এক মুহূৰ্তৰ বাবেও আঁতৰি যাবলৈ বিচৰা নাছিল হয়তো তাইৰ কিবা এটা ভয় হৈছিল ৰাতিপুৱা হোৱাৰ লগে লগে মই তাইক মোৰ মাৰ ওচৰলৈ লৈ গ'লোঁ মাক দেখি ছোৱালীজনীৰ চকু দুটা ডাঙৰ হৈ পৰিল তাইৰ মুখৰ পৰা তেতিয়া মাহী শব্দটো ওলাই আহিল ময়ো এতিয়া মাহী শব্দটো শুনি একেবাৰে স্তম্ভিত হৈ পৰিলোঁ মই মাৰ ফালে চাবলৈ ধৰিলোঁ তেতিয়ালৈকে ছোৱালীজনীয়ে মাক আঁকোৱালি লৈ কান্দিবলৈ ধৰিলে তাই ক'লে যে মাহী মোক চিনি পাইছেনে মই মনিষা মাৰ চকুত চকুলো ওলাই আহিল এই সকলোবোৰ মই এতিয়া বুজিব পৰা নাছিলোঁ মই ক'লোঁ মা এইবিলাক কি হৈ আছে মায়ে তেতিয়া ক'লে মনীষাক তই ক'ত পালি যেতিয়া মই তেওঁক সকলো কথা ক'লোঁ মোৰ মায়ে ক'বলৈ ধৰিলে মনীষা মোৰ ভনীৰ ছোৱালী তাইৰ সতীয়া দেউতাকে তাইৰ লগত বহুত বেয়া কাম কৰিছিল মাকে তাইক বচাবলৈ দেউতাকক আক্ৰমণ কৰিছিল মনিষা যেতিয়া ঘৰৰ পৰা ওলাই গ'ল মাকো তেতিয়া তাৰ পৰা পলাই গৈছিল তাই দুবছৰৰ পিছত মাকে মোৰ লগত যোগাযোগ কৰিলে আৰু তাৰপিছত আমি এই চহৰখনত থাকিবলৈ আহিলোঁ তাইৰ ভয় হৈছিল যে তাইৰ স্বামীয়ে কেতিয়াবা তাইক বিচাৰি পাব সেইবাবে তাই নিজকে লুকুৱাই এই চহৰতে আছে মই ক'লো তেওঁৰ স্বামীৰ কি হ'ল মায়ে ক'লে হয়তো তেওঁৰ বদলি হৈ গৈছে এতিয়া মই মনীষাৰ ফালে চাবলৈ ধৰিলোঁ এইমাত্ৰ সন্তেক আগতে মোক আঁকোৱালি থকা ছোৱালীজনী এতিয়া মোৰ ভনী হৈ পৰিল মই তাইক হৃদয়ত ভাল পাবলৈ আৰম্ভ কৰিছিলোঁ তাই বহুত ওচৰলৈ আহিলোঁ কিন্তু তাইৰ লগত মোৰ সীমা অতিক্ৰম কৰা নাছিলোঁ যদিও তাইক ভাল পাইছিলোঁ তাই মাত্ৰ মোৰ ফালে চাবলৈ ধৰিছিল মায়ে আমাৰ মনৰ ভাৱবিলাক বুজি সুধিবলৈ ধৰিলে কি হৈছে মই ক'লোঁ যে বৰ্তমান মণিষাই মাকক লগ কৰিবলৈ বিচাৰিছে আমি সকলোৱে মাকক লগ পাওঁতে মনিষাই মাকক সাৱটি ধৰি কান্দিবলৈ ধৰিলে হয়তো মাকৰ ভুল বিবাহৰ বাবেই তাই পাঁচ বছৰ জংঘলত কটাবলগীয়া হ'ল এতিয়া মায়ে সুধিবলৈ ধৰিলে তোমালোক দুয়োজনৰ মাজত এইবিলাক কি চলি আছে মই তোমালোকক এতিয়া লক্ষ্য কৰি আছোঁ মাক কি ক'ম এতিয়া মই বুজিব পৰা নাছিলোঁ মায়ে কৈছিল যে যদি দুয়োজনে ইজনে সিজনক ভাল পাওঁ তেন্তে ক'বলৈ কিয় ভয় কৰিছ কেইমুহূৰ্তৰমান আগতে লগ পোৱা ছোৱালীজনীক এতিয়া মই ভাল পাবলৈ ধৰিছিলোঁ কিন্তু এতিয়া গম পাই গৈছিলোঁ যে তাই মোৰ ভনী এতিয়া মই মাক ক'লোঁ যে মাহ তেনেকুৱা একো নাই মায়ে কৈছিল মই সকলো বুজি পাওঁ সময়ৰ লগে লগে মই কামত ব্যস্ত হৈ পৰিছিলোঁ মণিষাই কেতিয়াবা কেতিয়াবা মোক লগ কৰিবলৈ আহিছিল এদিন ৰাতি তাই মোৰ ওচৰলৈ আহি ক'লে যে মই তোমাৰ প্ৰেমত পৰিছোঁ বুলি মই তেতিয়া ক'লোঁ যে মনিষা এনেকুৱা কথা নক'বা তুমি মোৰ ভণ্টি আমি কেতিয়াও এক হ'ব নোৱাৰোঁ প্ৰথমতে তাই কান্দিবলৈ ধৰিলে কিন্তু তাৰপিছত যৌৱনৰ উৎসাহত তাই ইমান আক্ৰমণ কৰিবলৈ ধৰিছিল যে মই তাইক ঠেলিবলৈ ধৰিলোঁ এনেকৈয়ে আমাৰ মাজত কাজিয়া চলি আছিল যদিও এটা মুহূৰ্ত এনেকুৱা আহি গৈছিল যে যেতিয়া মই মোৰ নিজৰ জ্ঞানখন হেৰুৱাই পেলাইছিলোঁ সেই এটা মুহূৰ্ততে মই তাইক নিজৰ কৰি লৈছিলোঁ আৰু মই নিজকে ৰখাব নোৱাৰিলোঁ হয়তো মোৰো তাইৰ প্ৰতি অনুভৱ আছিল ইজনে সিজনক ভাই ভনীৰ দৰে শৈশৱত কেতিয়াও আমি লগ পোৱা নাছিলোঁ যৌৱনত গম পাইছিলোঁ যে মোৰো এগৰাকী ভগ্নী আছে মায়ে কৈছিল যে আমি বিচাৰোঁ তুমি আৰু মনীষাই বিয়া কৰোৱা কাৰণ মনিষাৰ সতীয়া দেউতাকে এতিয়াও জীয়াই আছে যদি এতিয়া কোনোবাই সঁচাকৈ তাইক ৰক্ষা কৰিব পাৰে তেন্তে কেৱল তুমিয়েই মই মনীষাক প্ৰতিশ্ৰুতি দিলোঁ যে মই তাইক সদায় ৰক্ষা কৰি যাম আৰু তাইৰ লগত সদায় সুখী হৈ জীয়াই থাকিম তাইৰ সতীয়া দেউতাকৰ কোচায়া কেতিয়াও আমাৰ ওপৰত পৰিবলৈ নিদিওঁ প্ৰিয়দৰ্শক মানুহৰ জীৱনত পৰিস্থিতিয়ে কি ৰূপ লয় কোনেও নাজানে সকলোৰে জীৱনত ভাল বেয়া কিছুমান কাহিনী অৱশ্যে থাকে ক'বলৈ বহুতে ভয় বা লাজ কৰে কিন্তু কাৰোবাৰ আগত প্ৰকাশ কৰিলে মনটো পাতল হয় এইটোৱেই কিন্তু মোৰ অনুভৱ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবাই যেন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱীত একোৱেই হ'ব নোৱাৰে হেভ এ নাইজ